আজি আমি এই ভিডিঅ'টিত আলোচনা কৰিম খৰৰ বিষয়ে। খৰৰ লক্ষণসমূহ হৈছে শৰীৰৰ যিকোনো ঠাইত এই ৰোগে দেখা দিব পাৰে। ছালৰ ওপৰৰ ভাগত ৰঙা বা কজলা বৰণ হৈ সৰু সৰু ফোঁহা হয় আৰু চকলা চকল হৈ থাকে। ফোঁহাবিলাক হোৱা ঠাইত খজুৱতি হয় আৰু খজুৱাই দিয়াৰ লগে লগে তাৰ পৰা আঠাজাতীয় পানী ওলায়। এই আঠাজাতীয় পানী পিন্ধা কাপোৰ বা দেহৰ আন অংশত লাগিলে সেই স্থানতো এই খৰ হোৱাৰ সম্ভাৱনা থাকে। আজি মই এই ভিডিঅ'টিত আপোনালোকক কেইটামান বন দৰৱ দিম, যিকেইটা দৰৱ ব্যৱহাৰ কৰি আপোনালোকে এই খৰ একেবাৰে ভাল কৰিব পাৰিব। এক নম্বৰতে মাখিয়তী গছৰ ঘাই শিপা ল'ব। সেই শিপা 3 ইঞ্চিমান জোখত কাটি 3 ডাল ল'ব। ভালকৈ ধুই খুন্দি সেই ৰস আপুনি খৰ হোৱা ঠাইত লগাব। অকণমান খজুৱাই ল'ব, তাৰপিছত সেই ৰসখিনি লগাব। কমচে কম 2 ঘণ্টা 3 ঘণ্টা থাকিবলৈ দিব, তাৰপিছত আপুনি ধুই পেলাব। এনেকৈ দিনটোত 2 বাৰ লগাব আৰু ৰাতি শোৱাৰ আগত 1 বাৰ লগাই ৰাতি শুই থাকিব। এনেদৰে আপুনি প্ৰথম দিনা লগাওঁতেই গম পাব আপোনাৰ খৰ ভাল হ'বলৈ আৰম্ভ কৰিছে। 3 দিনমান কণ্টিনিউ কৰিবচোন, আপোনাৰ খৰ শুকাই যাব। নহৰু ব্যৱহাৰ কৰিও আপুনি এই খৰ ভাল কৰিব পাৰে। 3-4 ফুটা নহৰু সুন্দৰকৈ থেতালি ল'ব, তাৰপিছত আপুনি খৰ হোৱা ঠাইত লগাব। 2 ঘণ্টামান থাকিবলৈ দিব, তাৰপাছত ধুই পেলাব। এনেদৰে আপুনি দিনটোত 3-4 বাৰ লগাব আৰু ৰাতি শোৱাৰ আগত সুন্দৰকৈ ধুব। নিমখ দি সুন্দৰকৈ ধুই, বা ডেটল হ'লে ডেটল দি ধুব। ধুই তাত আপুনি নহৰু 2 ফুটামান খুন্দি লগাই থ'ব। ৰাতিপুৱালৈ চাব আপোনাৰ খৰ শুকাবলৈ আৰম্ভ ইতিমধ্যে কৰিছেই। কেইদিনমান ব্যৱহাৰ কৰিবচোন, খৰ চফা কৰি দিব। ক'লা তুলসীৰ পাত, নৰসিংহ পাত আৰু মহানিমৰ পাত সম পৰিমাণে ল'ব, পিচিব, তাৰ সুন্দৰ পেষ্ট বনাই ল'ব। তাৰপিছত আপুনি সেইখিনি আপোনাৰ খৰ হোৱা ঠাইত লগাওক। লগাই 2 ঘণ্টা থাকিবলৈ দিব, তাৰপিছত আপুনি ধুই পেলাব। এনেকৈ দিনটোত 3-4 বাৰ কৰিব আৰু ৰাতি শোৱাৰ আগত সুন্দৰকৈ ঘাঁহ টুকুৰা চাফা কৰিব, কৰি তাত আকৌ পুনৰ প্ৰলেপ কৰিব এয়াৰ। তাৰপিছত ৰাতিটো তেনেকৈ থাকিবলৈ দিব। ৰাতিপুৱা চাব আপোনাৰ খৰ শুকাবলৈ আৰম্ভ কৰিছে। এই 3টা মই দৰৱ আপোনালোকক দিলোঁ। এই 3টা দৰৱৰে যিকোনো এটা আপোনালোকে ব্যৱহাৰ কৰক, যদিহে খৰ হৈছে। চাওক, 3 দিনত আপোনাৰ খৰ চাফা শুকাই যাব আৰু পুনৰ কেতিয়াও নহয়।